উদ্ভাবনী চিন্তাৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 5 জন ছাত্ৰই নিৰ্মাণ কৰি উলিয়ালে আৱৰ্জনা নিষ্কাশন কৰা এখন নাও। ডিব্ৰুগড় ইউনিভাৰ্চিটি ইনষ্টিটিউট অফ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজিৰ এই 5 জন ছাত্ৰই জাবৰ নিষ্কাশন কৰা নাওখন নিৰ্মাণ কৰি উলিয়াইছে। মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগৰ এই ছাত্ৰকেইজনে উদ্ভাৱনী চিন্তাৰে সাজি উলিয়ালে এইখন জাবৰ নিষ্কাশন কৰা নাও। কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়ৰ বলত প্ৰায় 1 বছৰতকৈও অধিক সময় প্ৰয়োজন হৈ এই নাওখন প্ৰস্তুত কৰি উলিয়াবলৈ মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগৰ 8ম ষাণ্মাসিক তথা চূড়ান্ত বৰ্ষৰ ছাত্ৰকেইজনে অধ্যাপক অমিত তালুকদাৰৰ তত্ত্বাৱধানত এই নাওখন সাজি উলিয়াই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। এই আৱৰ্জনা নিষ্কাশন কৰা নাওখন নিৰ্মাণৰ ক্ষেত্ৰত জড়িত ছাত্ৰকেইজনৰ নাম হৈছে অনুপম বৰা, ঋষিকেশ বৰা, নীলোৎপল বৰা, ৰীতম বৰুৱা আৰু আশীষ একা। নদ নদী, জলাশয়, পুখুৰী আদিৰ পানীত থকা বিভিন্ন আৱৰ্জনা জাবৰ জোঁথৰবোৰ এই নাওখনৰ সহায়ত চাফা কৰিব পাৰি। গুৰুত্বপূৰ্ণ দিশটো হ'ল যে নাওখন চলাবলৈ কোনো ধৰণৰ ইন্ধনৰ প্ৰয়োজন নহয়। চাইকেল চলোৱাৰ দৰে পেডেল মাৰিয়ে চলাব পাৰি এই নাওখন। এই নাওখন ব্যৱহাৰ কৰি যথেষ্ট উপকৃত হ'ব বুলি ছাত্ৰকেইজনে মত পোষণ কৰিছে। ছাত্ৰকেইজনৰ এই কাৰ্যৰ পিছতেই বিশ্ববিদ্যালয় কৰ্তৃপক্ষ গৌৰৱান্বিত হৈ পৰিছে। সৰু সুৰা ৱাটাৰ বডি যিবিলাক থাকে তাতে বহুত জাবৰ জোঁথৰ জমা হৈ থাকে, সেইবিলাক চাফা কৰিবৰ কাৰণে এটা প্ৰব্লেম হয়, যাৰ কাৰণে আমি এইটো বস্তু এটা এইটো এটা আমি নাও এখন আমি বনাইছোঁ য'ত আপোনাৰ পেডেলেৰে চাইকেলৰ যোনটো আমি পেডেল ইউজ কৰোঁ, চাইকেলৰ সেই পেডেল মেকানিজিমটো আমি এতিয়া ইউজ কৰি পেলাই পিছফালে 2খন প্ৰপেলাৰ আছে সেইটোৰে নাওখন আমি মুভ কৰি এইখন আমি মাজতো নিব পাৰোঁ, বা এইটো আপোনাৰ ইয়াতে দেখিব নাওখন আমি এই ষ্টিয়াৰিং মেকানিজিম এটাও আছে যাৰ ফলত আমি তাক ইফাল ইফাল কৰি পেলাই য'তেই জমা হৈ আছে এই কালেক্টৰ মেকানিজিমেৰে তাক জাবৰটো আমি উঠাই পেলাই ইয়াতে জমা কৰিব পাৰোঁ। আপুনি অলপ দেখাই দিয়ে ডেমনষ্ট্ৰেট কৰি পেলাই এতিয়া পেডেল মাৰিছে, পেডেল মৰাৰ কাৰণে আগবাঢ়ি গৈ পেলাই তাতে আপুনি দেখিব জাবৰটো জমা কৰিছে আৰু জাবৰটো উঠাই পেলাই সেই কালেক্টৰত জমা কৰিছে। গতিকে এইটো এটা স্মল স্কেল মডেল হয়, সৰু সুৰাকৈ আমি বনাইছোঁ মানে ডেমনষ্ট্ৰেট কৰিবৰ কাৰণে। ইয়াক আমি আকৌ উন্নতমান কৰি পেলাই আকৌ কিছুমান বস্তু মডিফাই কৰি পেলাই তাত আমি ডাঙৰ নদী বা যিকোনো লাৰ্জ ৱাটাৰ বডিজত ইউজ কৰিলে আমি সুফল পাম বুলি আশা কৰিছোঁ এইটো বস্তুৰ পৰা। গতিকে এইটোত আমি একো ইন্ধন একো নাই, কোনো ইন্ধন নহয়, তেওঁ নিজে পেডেলে চলাইছে। ইয়াক আমি ফাৰ্ডাৰ আমাৰ বৰ্তমান সময়ত কৰিব নোৱাৰিলেও ফাৰ্ডাৰ আমি মটৰ চটৰ লগাই পেলাই তাক হেৰি কৰি ইম্প্ৰুভমেণ্ট কৰিলে ই আকৌ আৰু ইয়াতকৈ উন্নতমানৰ আমি বনাব পাৰোঁ এইটো। গতিকে এইটো আমাৰ এখেতসকলৰ প্ৰচেষ্টাৰে আমি এইখিনি বৰ্তমান কৰিবলৈ সক্ষম হৈছোঁ।
ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।